নমস্কাৰ সকলোকে সুপুৰ অফিচিয়েল ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল যোনসকল ছাত্ৰীয়ে 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে এই ভিডিঅ'টো আজি লৈ আহিছোঁ। আজি মই ক্লাছ 12ৰ অসমীয়াৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ যিকেইটা পৰীক্ষাৰ বাবে অতিকৈ লাগতিয়াল। যিকেইটা কুৱেশ্যন চমু আৰু এইবাৰ আজি মই ভিডিঅ'টোত চমু আৰু দীঘল কুৱেশ্যন সকলোখিনি লৈ আহিছোঁ, তো তোমালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাবা। আৰু মই এই অসমীয়াৰ আৰু দুটা ভিডিঅ' বনাই থোৱা আছে, তোমালোকে যদি নাচায় ডেছক্ৰিপশ্যনত চাবা, আৰু এডুকেশ্যনো বনাই থোৱা আছে, যদিহে নাচায় তোমালোকে নিশ্চয়কৈ চাবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ প্ৰথমটো কুৱেশ্যন লৈ আহিছোঁ। মই তোমালোকৰ আজি মিলিয়ন পাৰ্টটোৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ, দীঘল আৰু চমু কুৱেশ্যন এনচাৰ। তো তোমালোকে এইকেইটা কুৱেশ্যন চাই পৰীক্ষাত বহিবা। প্ৰথমটো কুৱেশ্যন মই তোমালোকক ক'ব লৈছোঁ। এক নম্বৰ প্ৰথমটো ক আছে, অতি চমু প্ৰশ্নাৱলী আছে। এক নম্বৰ কুৱেশ্যনটো আছে, নলিনীবালা দেৱীৰ আত্মজীৱনীখনৰ নাম কি? নলিনীবালা দেৱীৰ আত্মজীৱনীখনৰ নাম কি? উত্তৰটো হ'ল নলিনীবালা দেৱীৰ আত্মজীৱনীখনৰ নাম হৈছে এৰি অহা দিনবোৰ। নেক্সট কুৱেশ্যন হ'ল, কিমান চনত নলিনীবালা দেৱীয়ে পদ্মশ্ৰী উপাধি লাভ কৰিছিল? কিমান চনত নলিনীবালা দেৱীয়ে পদ্মশ্ৰী উপাধি লাভ কৰিছিল? তো এনচাৰটো তোমালোকে মই দেখুৱাই দিছোঁ। 1958 চনত নলিনীবালা দেৱীয়ে পদ্মশ্ৰী উপাধিটো লাভ কৰিছিল। এইবাৰৰ কুৱেশ্যনটো আহিলে, মিলন কবিতাটোৰ কবিৰ কোনখন কবিতা পুথিৰ পৰা সংগ্ৰহ কৰা হৈছে? তো এনচাৰটো হ'ল মিলন কবিতাটোৰ কবিৰ সন্ধিয়াৰ সুৰ কবিতা পুথিৰ পৰা সংগ্ৰহ কৰা হৈছে। 4 নম্বৰ কুৱেশ্যনটো আহিলে, অসমীয়া কাব্য সাহিত্যত নলিনীবালা দেৱী কি নামেৰে জনাজাত? উত্তৰটো হ'ল অসমীয়া কাব্য সাহিত্যত নলিনীবালা দেৱীক অতীন্দ্ৰিয় কবি নামেৰে জনাজাত, অতীন্দ্ৰিয় কবি হিচাপে জনাজাত। সাহিত্য অকাডেমী বঁটাৰে সন্মানিত হোৱা প্ৰথম অসমীয়া মহিলা কবিগৰাকী কোন? তো এনচাৰটো হ'ল সাহিত্য অকাডেমী বঁটাৰে সন্মানিত হোৱা প্ৰথম অসমীয়া মহিলা কবিগৰাকী হৈছে নলিনীবালা দেৱী। তোমালোকে এবাৰ নেক্সট কুৱেশ্যনটোলৈ মন কৰিবা। 1 নম্বৰ কুৱেশ্যনটো আছে, নলিনীবালা দেৱীয়ে লিখা দুখন জীৱনী গ্ৰন্থৰ নাম লিখা। নলিনীবালা দেৱীয়ে লিখা দুখন জীৱনী গ্ৰন্থৰ নাম লিখা। তো উত্তৰটো হ'ল নলিনীবালা দেৱীয়ে লিখা দুখন জীৱনী গ্ৰন্থৰ নাম হৈছে স্মৃতিতীৰ্থ আৰু বিশ্বদীপা। স্মৃতিতীৰ্থ আৰু বিশ্বদীপা। তো তোমালোকে ভালদৰে চাবা, এইটো গুৰুত্বপূৰ্ণ। এবাৰ 2 নম্বৰ কুৱেশ্যনটো চাবা, নলিনীবালা দেৱী দুখন কবিতা পুথিৰ নাম লিখা। নলিনীবালা দেৱী দুখন কবিতা পুথিৰ নাম লিখা। তো এনচাৰটো হ'ল নলিনীবালা দেৱী দুখন কবিতা পুথিৰ নাম হৈছে সন্ধিয়াৰ সুৰ আৰু সপোন সুৰ। সন্ধিয়াৰ সুৰ আৰু সপোন সুৰ। এইকেইটা কুৱেশ্যন তোমালোকে ভালদৰে চাবা, এইকেইটা গুৰুত্বপূৰ্ণ। এইবাৰৰ কুৱেশ্যন তোমালোকে মন কৰিবা। 4 নম্বৰ কুৱেশ্যনটো আছে, নলিনীবালা দেৱী আধ্যাত্মিক ভাৱৰ ব্যঞ্জনা প্ৰতিধ্বনিত হোৱা কবিতা পুথি কেইখন কি কি? তো কুৱেশ্যনটো মই তোমালোকক আকৌ এবাৰ কৈ দিছোঁ, নলিনীবালা দেৱী আধ্যাত্মিক ভাৱৰ ব্যঞ্জনা প্ৰতিধ্বনিত হোৱা কবিতা পুথি কেইখন কি কি? উত্তৰটো হ'ল নলিনীবালা দেৱী আধ্যাত্মিক ভাৱৰ ব্যঞ্জনা প্ৰতিধ্বনিত হোৱা কবিতা পুথি কেইখন হৈছে সন্ধিয়াৰ সুৰ, সপোন সুৰ, পৰশমণি, অলকানন্দা আৰু অন্তিম সুৰ। 5 নম্বৰ কুৱেশ্যন তোমালোকে মন কৰিবা, নলিনীবালা দেৱী কোন দুখন কাব্যগ্ৰন্থৰ কবিতাত স্বদেশ প্ৰেমৰ সুৰ প্ৰৱাহিত হৈছে? এইটো এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। উত্তৰটো হ'ল নলিনীবালা দেৱী যুগ দেৱতা আৰু জাগৃতি কাব্যগ্ৰন্থৰ কবিতাত স্বদেশ প্ৰেমৰ সুৰ প্ৰৱাহিত হৈছে। এইবাৰ তোমালোকৰ মাজলৈ এটা দীঘল কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। কুৱেশ্যনটো আহিলে, মিলন কবিতাটিত কবিয়ে কাৰ লগত কাৰ মিলন হোৱাৰ কথা বুজাইছে আলোচনা কৰা। তো এনচাৰটো তোমালোকে চাবা, অতীন্দ্ৰিয়বাদী কবি নলিনীবালা দেৱীৰ মিলন কবিতাটিৰ আধ্যাত্মিক চেতনাৰ প্ৰতিধ্বনি অনুভূত হৈছে। কবিতাটিত কবিয়ে পৰম আৰাধ্য ভগৱানৰ লগত কবিৰ মিলন হোৱাৰ কথা বুজাইছে। কবিয়ে পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে। সপোনে দি থাকে জোনাকীৰ পোহৰ, গধূলিৰ তৰা ভৰা আকাশৰ পোহৰত, হৃদয়ৰ গভীৰ কোণত, ৰাতিপুৱাৰ পৰা নিশা গভীৰ নিদ্ৰাত পৰালৈকে সকলোতে কবিয়ে পৰজনাৰ অস্তিত্ব অনুভৱ কৰে। পৰম আৰাধ্যজনৰ লগত কবিৰ অন্তৰত জাগি উঠা এই অনুভৱক কবিয়ে মিলন বুলি অভিহিত কৰিছে। এইটো হ'ল এনচাৰটো। তোমালোকে ভালদৰে লিখি লৈ নিজৰ পৰীক্ষাত বহীত লিখিবা। নেক্সট কুৱেশ্যনটো হ'ল, কবিয়ে তেওঁ পৰম আৰাধ্যজনক ক'ত কেনেকৈ নিতে দেখা পায় বুলি কৈছে? চমুকৈ লিখা। কবিয়ে তেওঁৰ পৰম আৰাধ্যজনক ক'ত কেনেকৈ নিতে দেখা পায় বুলি কৈছে? চমুকৈ লিখা। উত্তৰটো চাবা, কবি নলিনীবালা দেৱীয়ে মিলন কবিতাটিৰ তেওঁৰ পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে। সপোনে দি থাকে তেওঁ পৰমজনৰ অস্তিত্ব হৃদয়ৰ নিজান কোণত অনুভৱ কৰে। নিশাৰ জোনাকী পোহৰত, সন্ধিয়াৰ তৰা ভৰা আকাশৰ মোহনীয়া সৌন্দৰ্য সুষমাৰ মাজত, গধূলিৰ আকাশত ধ্যানৰ মুহূৰ্তত, সূৰ্য উদয় হোৱা সময়ৰ পৰা নিশা গভীৰ নিদ্ৰাত পৰা সময়লৈকে প্ৰতিটো ক্ষণতে কবিয়ে ভিন ভিন ৰূপৰ পৰজনাক দেখিবলৈ পায়। তাৰ পাছৰ কুৱেশ্যনটো তোমালোকক মই ক'ব বিচাৰিছোঁ।
কবিয়ে তোমাৰ লগত মোৰ অনন্ত মিলন বুলি কি বুজাইছে ব্যাখ্যা কৰা। কুৱেশ্যনটো আহিলে কবিয়ে তোমাৰ লগত মোৰ অনন্ত মিলন বুলি কি বুজাইছে ব্যাখ্যা কৰা। তো এনচাৰটো তোমালোকে চাবা। এনচাৰটো হ'ল নলিনীবালা দেৱীৰ অতীন্দ্ৰিয়বাদী কবিতাবোৰৰ মাজত হৃদয়ৰ আকুলতাৰ লগত গভীৰ চিন্তাৰ সমাৱেশ ঘটে। মিলন কবিতাটিত আধ্যাত্মিক চেতনাৰ ধ্বনি শুনিবলৈ পোৱা যায়। কবিৰ ভগৱানৰ প্ৰতি যি আৰাধনা সেয়াই কবিক জীয়াই থকাৰ সমল আৰু প্ৰেৰণা যোগায়। কবিয়ে সেয়ে মিলন কবিতাটিত নিশাৰ জোনাকী পোহৰ, গধূলিৰ তৰাভৰা আকাশ, ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ পৰা নিশা গভীৰ নিদ্ৰাত পৰালৈকে প্ৰতিটো ক্ষণতে কবিয়ে পৰমজনাৰ অস্তিত্ব ভিন ভিন ৰূপত অনুভৱ কৰে। এই ভিন্ন ৰূপৰ অনুভৱকে কবিয়ে পৰমজনৰ প্ৰতি তোমাৰ লগত মোৰ অনন্ত মিলন বুলি অভিহিত কৰিছে। এইটো হ'ল ইয়াৰ এনচাৰটো, তোমালোকে চাবা ভালদৰে। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা। 5 নম্বৰ কুৱেশ্যনটো আছে মিলন কবিতাটিৰ মাজেৰে কবিৰ আধ্যাত্মিক অনুভূতি কেনেদৰে প্ৰকাশ পাইছে চমুকৈ আলোচনা কৰা। এনচাৰটো হ'ল অসমীয়া ৰহস্যবাদী কাব্যক্ষেত্ৰখনৰ কবি নলিনীবালা দেৱীৰ কবিতাৰ মাজত ঘাইকৈ আধ্যাত্মিকতাৰ সুৰ শুনিবলৈ পোৱা যায়। শান্ত সমাহিত আৰু কৰণ আকুতিৰে ভৰা কবিতাবোৰত কবিৰ আকুল হৃদয়ৰ বিননি ধ্বনিত হৈছে। কবিয়ে তেওঁৰ ব্যক্তিগত জীৱনৰ দুখ আৰু বেদনাৰ ভাৰতীয় ধৰ্ম আৰু দাৰ্শনিক চিন্তাৰ মাজেদি বিচাৰ কৰি তেখেতৰ মূল্যৱান কবিতাসমূহৰ জৰিয়তে ব্যক্ত কৰিছে। সেয়েহে মিলন কবিতাটিৰ আধ্যাত্মিক চেতনাৰ পৰিস্ফুৰণ দেখিবলৈ পোৱা যায়। কবিয়ে পৰম আৰাধ্যজনৰ অস্তিত্ব পৃথিৱীৰ সকলো বিষয়ৰ মাজতে উপলব্ধি কৰে। সপোনে দি থাকে নিজৰ হৃদয়ৰ নিজান কোণত নিশাৰ জোনাকী পোহৰ, গধূলি তৰাভৰা আকাশৰ মোহনীয়া সৌন্দৰ্য, ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ পৰা নিশা গভীৰ নিদ্ৰাত পৰালৈকে প্ৰতিটো ক্ষণতে কবিয়ে পৰম আৰাধ্যজনৰ অস্তিত্ব ভিন্ন ধৰণে অনুভৱ কৰে। কবিৰ মতে এয়াই তেওঁৰ পৰমজনাৰ সৈতে হোৱা অনন্ত মিলন। এইদৰে কবিৰ আধ্যাত্মিক অনুভূতি মিলন কবিতাটোত প্ৰকাশিত হৈছে। তো এইটো হ'ল ইয়াৰ এনচাৰটো। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই লাইনতে যে আছে যে এই লাইনতে তোমালোকে ভালদৰে মুখস্থ কৰি থবা। এইকেইটা লাইন প্ৰত্যেকটো কুৱেশ্যনতে তোমালোকৰ ব্যৱহৃত হৈছে। এইটো সপোনে দি থাকে নিজৰ হৃদয়ৰ নিজান কোণত নিশাৰ, মই তোমালোকক মাৰ্ক কৰি দিছোঁ। এইকেইটা এইকণ পেগাত তোমালোকে প্ৰতিটো কুৱেশ্যনতে ব্যৱহাৰ হৈছে, গতিকে তোমালোকে এইটো পেগা ভালদৰে মুখস্থ কৰি যাবা। তো আজিলৈ তোমালোকৰ মাজলৈ এইকেইটা কুৱেশ্যনকে লৈ আহিলোঁ। যদিহে ভাল লাগে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ। আৰু মই আগৰ ভিডিঅ' বনাই থৈছোঁ, তোমালোকে যদি নাচোৱা ডেছক্ৰিপশ্যনত চাবা, নিশ্চয়কৈ ভিডিঅ' লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলে লিংকটো শ্বেয়াৰ কৰি দিবা। তো আজিলৈ ধন্যবাদ।